অসমৰ ৰাইজৰ আবেগ অনুভূতি তথা জাতীয় স্বাভিমান বিজড়িত শহীদ বেদীৰ মান মৰ্যাদাক যেন ফুলুণ্ঠিত কৰিলে আবাহন থিয়েটাৰে। অহা 24 ছেপ্টেম্বৰৰ পৰা গণেশগুৰিত আবাহন থিয়েটাৰৰ নাট প্ৰদৰ্শনৰ আহিলালৈ গণেশ মন্দিৰৰ শহীদ বেদীৰ মূল গেট বন্ধ কৰি আবাহন থিয়েটাৰে প্ৰস্তুতি পৰাহৰ বৃহৎ কাট আউট লগায়। বিষয়টো ৰাইজৰ দৃষ্টিগোচৰ হোৱাত ৰাইজে গণেশগুৰি থিয়েটাৰৰ আয়োজক সমিতি গণেশগুৰি যুৱ সংঘৰ বিষয়ববীয়াৰ সৈতে যোগাযোগ কৰে যদিও আয়োজক সমিতিয়ে সমগ্ৰ দুখ থিয়েটাৰ কৰ্তৃপক্ষলৈ ঠেলি দিয়ে। ইয়াৰ পিছতে ৰাইজে শহীদ বেদীক অপমান কৰি আঁৰি দিয়া প্ৰস্তুতি পৰাহৰ ফটোখন নমাই দিয়ে। শহীদ বেদীটো নিৰ্মাণ কৰা হৈছে শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে। গতিকে বিভিন্ন সময়ত বিভিন্ন চাইনবোৰ্ড টাইনবোৰ্ড কাৰোবাৰ থিয়েটাৰ আনিলে কিবা নাটক আনিলে এইবোৰ পৰি থাকে। যোৱা ৰাতি এইখন আপোনালোকে এইখন দেখিছে নহয়, অৰ্ধনগ্ন এখন ফটো এগৰাকী শিল্পীৰ গণেশগুৰিৰ কোনোবা এটা অনুষ্ঠানে থিয়েটাৰ আনিছে আবাহন থিয়েটাৰ আৰু তেওঁলোকে এইখন লগাই দিছে। তেওঁলোকে গোটেই শ্বহীদ বেদীৰ এপোষ্টটো বন্ধ কৰি দিছে। গতিকে শ্বহীদক সন্মান যদি কৰিব নাজানে সেইসকলে নিজৰ ধন ঘটাবৰ কাৰণে থিয়েটাৰ আনিছে, তাৰ বাহিৰেতো একো নোৱাৰে। গতিকে মই এই আপোনালোকৰ চেনেলৰ যোগে যদি উঠাই নিদিয়ে তেতিয়াহ'লে মই নিজে লেবাৰ লগাই হ'লেও বা কৰ্মচাৰী লগাই হ'লে সেইখিনি চফা কৰি দিম। আপোনালোক কৈছোঁ যে এনেকুৱা শ্বহীদ বেদী ৰাজহুৱা স্থানত আৰু অসমৰ এইটোৱে একমাত্ৰ শ্বহীদ বেদী ৰাইজৰ ধনেৰে ৰাজহুৱা স্থানত স্থাপন কৰা আৰু এই শ্বহীদ বেদীটোৰ কাৰণে তেতিয়া অগত চৰকাৰৰ দিনত শ্বহীদ বেদীৰ মাটিখিনিও পৰ্যন্ত আমি শ্বহীদ বেদীৰ নামত পত্তন লৈছিলোঁ। গতিকে ৰাইজৰ ধনেৰে ৰাজহুৱা স্থানৰ এই শ্বহীদ বেদীৰ পবিত্ৰ শ্বহীদ বেদীৰ এনে অপকৰ্ম কৰাসকলক মই তীব্ৰ ভাৱে গৰিহণা দিছোঁ আৰু ভৱিষ্যতে যাতে এনেকুৱা কাম নহয় তাৰ বাবে পুনৰবাৰ মই সক্ৰিয় দিছোঁ। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।